नमस्कार, यूके एम स्टाडी लई तुमालोकक स्वागतम जनाइछो। आजि आरो एटा नतुन भिडिओ लई तुमालोकर आगलै आहिछो। आजिर एई भिडिओटो सप्तम मान श्रेणीर नीति शिक्षार अध्याय 12 देवभक्तर निंदा असहनीय एई पाठटोर अनुशीलनीर प्रश्नोत्तरखिनि आलोचना करिम। लगते एई पाठटोर अतिरिक्त কেইটামান প্ৰশ্ন মই উলিয়াইছোঁ, সেইখিনিও এই ভিডিঅ'টোতে আলোচনা কৰা হ'ব। মই আশা ৰাখিম তোমালোকে অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাবা। তো বলা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই পাঠটোৰ প্ৰশ্নোত্তৰখিনি খুবেই সহজ, তোমালোকে সোনকালে মনত ৰাখিব পাৰিবা। তো এক নম্বৰত আছে, কোনে ইংৰাজ বিষয়াজনক ইংলেণ্ডত হত্যা কৰিছিল? মদনলাল ধিংৰা। সভাৰ ভিতৰৰ মাজতে গৰ্জি উঠা যুৱকজন কোন আছিল? বিনায়ক দামোদৰ সাৱৰকাৰ। সাৱৰকাৰৰ মূৰত কোনে প্ৰহাৰ কৰিছিল? পামৰ নামৰ এজন এংলো ভাৰতীয়ই খঙতে সাৱৰকাৰৰ মূৰত প্ৰহাৰ কৰিলে। কৰিলে লিখিবা, তোমালোকে কৰিছিল লিখিবা। পামৰক কোনে ছুৰি মাৰিছিল? এছ পি থিৰুমল্লাচাৰ্য নামৰ এজন যুৱকে পামৰক ছুৰি মাৰিছিল। আৰু পাঁচ নম্বৰত এই পাঠটোৰ কাহিনীটো লিখিব দিছে নিজৰ ভাষাত, সেইটো তোমালোকে নিজে নিজে লিখি ল'বা। আৰু তোমালোকে এই পাঠটো ভালদৰে দুই তিনিবাৰ পঢ়িলে নিজে নিজে কাহিনীটো লিখিব পাৰিবা। তো এইখিনি আছিলে এই পাঠটোৰ অনুশীলনী প্ৰশ্নোত্তৰ। এতিয়া মই ইয়াৰ পৰা কেইটামান অতিরিক্ত প্রশ্নোত্তর সাজি উলিয়াইছো, সেইখানে আলোচনা করিম। মদনলাল ধিংরাই কাক গুলি মারি হত্যা করিলে? লন্ডনের ইংরাজ বিষয়া কার্জন বায়লি। ধিংরার দেউতাকে কি কাম করে? ধিংরার দেউতাকে সেক্রেটারি অফ স্টেট অর্থাৎ রাজ্যের সচিব প্রদান আছিল। সভাত কোনে সভাপতিত্ব করেছিল? আগা খাই সভাত সভাপতিত্ব কৰিছিল। সভাৰ সভাপতিজনে কি প্ৰস্তাৱ গ্ৰহণ কৰিলে? সভাৰ সভাপতিজনে প্ৰস্তাৱ গ্ৰহণ কৰিলে, আজিৰ এই সভাই সৰ্বসন্মতিক্ৰমে প্ৰস্তাৱ গ্ৰহণ কৰে যে মদনলাল ধিংৰাক একেমুখে উক্ত কাৰ্যৰ বাবে নিন্দা কৰা হয়। পাঁচ নম্বৰ প্ৰশ্ন, যুৱকজনে সভাত গৰ্জি উঠি কি কৈছিল? যুৱকজনে সভাত গৰ্জি উঠি কৈছিল, নাই নহ'ব, এই প্ৰস্তাৱ সৰ্বসন্মতিৰে লোৱা হোৱা নাই, মই ইয়াৰ ঘোৰ বিৰোধিতা কৰোঁ। ছয় নম্বৰ প্ৰশ্ন, পামৰক কোনে গুলীয়াই হত্যা কৰিছিল? বি বি এছ আয়াৰে গুলীয়াই পামৰক হত্যা কৰিছিল। এইটো এই চেপ্টাৰৰ অন্তিম প্ৰশ্ন। সাৱৰকাৰে কি কৈছিল? সাৱৰকাৰে কৈছিল, আমাৰ লক্ষ্য পূৰ্ণ হৈছে, ব্ৰিটিছ সাম্ৰাজ্যবাদীসকলে আমাৰ বিৰোধী স্বৰ বুজিব পাৰিছে, আৱেগ বিহবল হৈ বৰ্তমান আমি ইয়াতকৈ অধিক একো কৰা উচিত নহ'ব। তো এইখিনি আছিলে এই পাঠটোত থকা অনুশীলনীৰ প্ৰশ্নোত্তৰ আৰু লগতে এই পাঠটোৰ অতিৰিক্ত প্ৰশ্নোত্তৰ। তো তোমালোকে যদি এই ভিডিঅ'টো চাই অলপো ভাল পোৱা, তেনেহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰি দিবা আৰু তোমালোকৰ লগৰীয়াসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। আৰু যিসকল এই চেনেললৈ নতুনকৈ আহিছা, তেওঁলোকলৈ এটি অনুৰোধ থাকিল, মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে মই বনোৱা সকলো ভিডিঅ'ৰ আপডেট তোমালোকে লগে লগে পাব পাৰা। তোমালোক সকলোৱে ভালে কুশলে থাকা তাৰে কামনা কৰি ভিডিঅ'টো আজিলৈ শেষ কৰিলোঁ। ধন্যবাদ।